তো লেকচাৰ 3 আমি আৰম্ভ কৰিলোঁ লেকচাৰ 1 আৰু লেকচাৰ 2 ডিছক্ৰিপশ্যনত দিয়া আছে তো তোমালোকে তলত যায় সেই লিংকবিলাক ক্লিক কৰি আগৰ লেকচাৰবোৰ চাই ল'বা চাই লোৱাৰ পিছতে এইটো লেকচাৰটো চাইলে বুজি পাবা তো আগৰ লেকচাৰত আমি আৰম্ভ কৰিছিলোঁ ত্ৰিকোণমিতীয় অনুপাত লেছন 8 অধ্যায় 8টো আমি আৰম্ভ কৰিছিলোঁ যিটো নাম আছিল ত্ৰিকোণমিতীয় অনুপাত আৰু অনুপাতৰ বিষয়ে আমি আৰম্ভ কৰিছিলোঁ 6টা অনুপাত আছে তো এইখিনি আগতে কৰা হৈছিল তোমালোকে চাই ল'বা তো আমি আজি ডাইৰেক্ট আৰম্ভ কৰি দিওঁ যে এটা ত্ৰিভুজ আছে লৈছোঁ আমি এটা ধৰা সমকোণী ত্ৰিভুজ যাৰ এটা সমকোণী ত্ৰিভুজ হ'ল ইয়াতে লৈছোঁ 3 একক আৰু 4 একক দুটা বাহুৰ দৈৰ্ঘ্য লৈছোঁ যে এ বি বাহুৰ দৈৰ্ঘ্য 3 একক আৰু বি চি হৈছে 4 একক আৰু বিটো হৈছে 90 ডিগ্ৰী কোণ তাৰমানে সমকোণী ত্ৰিভুজ ইয়াত এ বি ইকুৱেল টু 3 একক আৰু বি চি ইকুৱেল টু আছে 4 একক ঠিক আছে এতিয়া এইটো ত্ৰিভুজত এচিৰ মানটো নাই গতিকে প্ৰথমে আমি এচিৰ মানটো উলিয়াই লওঁ যেহেতু এইটো সমকোণী ত্ৰিভুজ গতিকে পাইথাগোৰাছৰ উপপাদ্য মতে এচি স্কোৱাৰ ইকুৱেল টু এ বি স্কোৱাৰ প্লাছ বি চি স্কোৱাৰ তো এ বি স্কোৱাৰ মিনছ হ'ব 3 স্কোৱাৰ আৰু বি চি স্কোৱাৰ মিনছ হ'ব 4 স্কোৱাৰ গতিকে এইটো 9 প্লাছ 16 25 গতিকে এ চি স্কোৱাৰ ইকুৱেল 25 তাৰমানে এ চি হ'ব 5 গতিকে এইদৰে আমি 3টা বাহুৰ দৈৰ্ঘ্য উলিয়াই ল'ম মানে দুটা দিয়া থাকিলে আমি 3 নম্বৰটো এনেই পাই যাওঁ তো 3টা বাহু আমি পাই গ'লোঁ এতিয়া সাপোজ আমি এ কোণৰ কাৰণে ত্ৰিকোণমিতীয় অনুপাতবিলাক উলিয়াম এই কাৰণে গতিকে এৰ লগত সংলগ্ন যেটো আছে এটো কম আমি ভূমি আৰু এচি কোৱা হ'ব কৰ্ণ আৰু বিচি যেটো আছে এই বিচি কোৱা হ'ব লম্ব তো প্ৰথমতে ভূমিটো উলিয়াবা অতিভুজটো বুজাই যায় আৰু তাৰ লগে লগে লম্বটো উলিয়াবা এটা সাইন আমি কি কৈছিলোঁ লক মিন্স লম্ব বাই কৰ্ণ গতিকে লম্ব বাই কৰ্ণ যদি লওঁ তো 4 আৰু এচিটো আছে এচি হৈছে 5 তো 4 আৰু বাই 5 4/5 পাই গ'লা সাইন এটো পাই গ'লা 4/5 একেদৰে কস এ আছিল ভক ভূমি বাই কৰ্ণ 3/5 গতিকে আমি লিখোঁ 3/5 কস আহি গ'ল এতিয়া আমি লিখিম tan a তো tan a ইকুৱেল টু আমি ইয়াৰ পৰা ডাইৰেক্ট এনেকৈ লিখোঁ আৰু যে 4/3 ডাইৰেক্ট লিখোঁ আৰু নাইবা এনেকৈ ক'ব আৰু যে লম্ব বাই ভূমি লব 4/3 তো এই 3টা পাই গ'লা এতিয়া এই 3টা পাই গ'লে বাকী 3টা আমি এনেদৰে পাই যাওঁ তো এতিয়া আমি লিখিম কসেক এ এতিয়া চাবা সাইনৰ উল্টাটো আমাৰ জানো যে সাইনৰ উল্টাটো কসেক হয় তো সাইনে যদি 4/5 গতিকে কসেকে হ'ব 5/4 এতিয়া কসটো আছে 3/5 গতিকে আমি চেক পাম চেক এ ইকুৱেল টু 5/3 আৰু tan এটো আছে 4/3 গতিকে আমি পাম cot a ইকুৱেল টু 3/4 এনেকৈ এইদৰে আমি যিকোনো কোণৰ কাৰণে ত্ৰিকোণমিতীয় অনুপাতকেইটা উলিয়াব পাৰোঁ বুজি পালা এতিয়া নেক্সট আমি আৰম্ভ কৰোঁ উদাহৰণ 1 য'ত দিয়া আছে যদি tan a ইকুৱেল টু 4/3 হয় তেন্তে এই কোণৰ আন ত্ৰিকোণমিতীয় অনুপাতবোৰ উলিওৱা আমাৰ প্ৰশ্নত ইয়াতে tan a ৰ মানটো দিয়া আছে গতিকে এক্সাম্পল 1 হয় এইটো উদাহৰণ 1 লৈ আমি আহিলোঁ এতিয়া এক্সাম্পল 1ত দিয়া আছে যে tan a ইকুৱেল টু 4/3 এইখিনি দিয়া আছে আমাৰ কুৱেশ্যনত এতিয়া প্ৰশ্ন কৈছে বাকী পাঁচটা আছে অনুপাত এর কাৰণে সেই পাঁচটা উলিয়াব দিছে তো তাৰ কাৰণে এটা আমি সমকোণী ত্ৰিভুজ অংকন কৰিম য'ত আমি এ কোণটো তলত ৰাখিম ভূমি হিচাপত ৰাখিম তো এইটো যদি ৰাখিলোঁ এতিয়া ইয়াতে তুমি বি দিব পাৰা চিও দিব পাৰা ইচ্ছা তোমাৰ এইটো বি দিছোঁ মই আৰু ইয়াতে চি দিলোঁ তো এ বি চি এটা ত্ৰিভুজ হ'ল নাইবা তুমি এ বি চি এনেকৈ দিব পাৰা তো এতিয়া আমাৰ এ বি চি ত্ৰিভুজ এনেকুৱা পালোঁ এতিয়া এ বি চি ত্ৰিভুজত চাবা আমাৰ কুৱেশ্যনত আছিল tan a ইকুৱেল টু 4/3 তো এইটো ত্ৰিভুজৰ পৰা আমি পাম লম্ব বাই ভূমি তো বি চি ডিভাইড বাই এ বি এইদৰে পাম বি চি ডিভাইড বাই এ বি তো ইমপ্লাইজ আমি পাম 4/3 ইকুৱেল টু বি ডিভাইড বাই এ চি এ বি আমি ধৰি লৈছোঁ এইটো কেৰ সমান ধৰা হৈছে এইটো কেটো হৈছে এটা ধনাত্মক সংখ্যা গতিকে ইয়াৰ পৰা আমি লিখোঁ আৰু 4/BC ইকুৱেল টু আচ্ছা এইটো পিছত কৰিম এইটো আমি পিছত তোমালোকক দেখাই দিম এইটো আমি ডাইৰেক্ট লিখিম এতিয়া এনেকৈ লিখিবা চাবা BC মানে তুমি ডাইৰেক্ট লিখিবা 4K আৰু AB মানে ডাইৰেক্ট লিখিবা 3K তো এইটো তুমি ডাইৰেক্ট লিখিব পাৰবা নাইবা বেলেগ এটা মেথড আছে দেখাই দিম পিছত তো এতিয়া আমি এটা ডাইৰেক্ট কৰিলোঁ যে BC ইকুৱেল টু 4K AB ইকুৱেল টু 3K এতিয়া চোৱা আমাৰ ত্ৰিভুজত এচিটো নাই গতিকে প্ৰথমতে এচিটো উলিয়াই লওঁ তো এচি ইকুৱেল টু এচি স্কোৱাৰ আমি পাম এ বি স্কোৱাৰ প্লাছ বি চি স্কোৱাৰ কাৰণ পাইথাগোৰাছৰ সূত্ৰ সমকোণী ত্ৰিভুজ হয় তো এ বি স্কোৱাৰ হ'ব 9K স্কোৱাৰ
প্লাছ BC স্কোৱাৰ মানে হ'ব 16K স্কোৱাৰ গতিকে 25K স্কোৱাৰ গতিকে ইয়াৰ পৰা আমি পাম AC ইকুৱেল টু 5 আৰু পৰা K 5K তো তিনিটা বাহুটোক আমি পাই গ'লোঁ এতিয়া আমাৰ বাকী বাছটো উলিয়াব লাগে তো বাকী বাছটোৰ কাৰণে আমি প্ৰথম লিখোঁ আৰম্ভ কৰোঁ এইটো BC আছে 4K ABটো আছে 30K আৰু ACটো পালোঁ 5K গতিকে ইয়াতে লিখিলোঁ 5K এতিয়া আমি উলিয়াম সাইন এৰ মান এতিয়া সাইনে মানে আমি কৈছিলোঁ লক লম্ব বাই কৰ্ণ গতিকে 4K ডিভাইড বাই 5K ইকুৱেল টু 4/5 হৈ গ'ল তাৰপিছত আমি উলিয়াম cos A তো cos আমি কৈছিলোঁ ভক ভূমি বাই কৰ্ণ তো ভূমি আছে 30K আৰু কৰ্ণ আছে 5K গতিকে 3/5 হৈ গ'ল তো 10 তো দিয়ে আছে প্ৰশ্নত দিয়া আছিল 4/3 গতিকে এতিয়া আমি 10 পৰা আমি ডাইৰেক্ট উলিয়াই দিওঁ কটটো উলিয়াই দিওঁ কাৰণ 10 উল্টাটো কট হয় তো 10 টো আছিল 4/3 তো উল্টাই দিলে আমি পাম 3/4 পাই গ'লা এতিয়া cosec A টো আছিল সাইনৰ উল্টাটো তো সাইনৰ উল্টা মানে 5/4 আৰু আছে কি sec A টো আমি পাম cosৰ উল্টা cos মানে 3/5 গতিকে এইটো 5/3 হৈ গ'ল পাঁচটা পাই গ'লো এইখিনি বহুত সিম্পল হয় তোমালোকে প্ৰেক্টিছ কৰিবা এতিয়া নেক্সট টাইম আৰম্ভ কৰিলোঁ উদাহৰণ 2 প্ৰশ্ন আছে যদি কোণ B আৰু কোণ Q সূক্ষ্মকোণ দুটা এনেধৰণৰ sin B = sin Q তেন্তে প্ৰমাণ কৰিব লাগে কোণ B = কোণ Q তো আমাৰ ইয়াৰ পৰা প্ৰশ্ন দিয়া আছে কি দুটা ত্ৰিভুজৰ কথা কৈছে তাৰমানে B কোণ আৰু কোণ Q কোণ দুটা কোণ দিছে যাতে sin B ৰ মান আৰু sin Q ৰ মান সমান হয় এইদৰে কৈ দিছে প্ৰশ্নত আমাক দেখুৱাব দিছে যে to show কোণ B ইকুৱেল টু কোণ Q এইটো আমাৰ প্ৰশ্ন দেখুৱাব দিছে তাৰমানে ইয়াতে দুটা ত্ৰিভুজ আছে এটা B ৰ কাৰণে এটা ত্ৰিভুজ হ'ব Q ৰ কাৰণে এটা ত্ৰিভুজ হ'ব গতিকে আমাৰ প্ৰশ্ন sin B ইকুৱেল টু sin Q এইখিনি দিয়া আছে টু গিভেন গতিকে B ৰ কাৰণে আমি এটা ত্ৰিভুজ অংকন কৰিম ABC ত্ৰিভুজ আৰু Q ৰ কাৰণে এটা ত্ৰিভুজ অংকন কৰিম PQR তো আমি এটা ত্ৰিভুজ অংকন কৰিলোঁ আৰু এটা ত্ৰিভুজ লাগিব আৰু ইয়াতে B ৰ কাৰণে সেইকাৰণে B টো ভূমি হিচাপত ৰাখিলোঁ তলত তো B টো ৰাখিলোঁ এতিয়া তুমি এইখিনি ইজৰ হিচাপত লিখোৱা ইয়াতে লিখিলোঁ Q আছে গতিকে ইয়াতে Q লিখি দিওঁ আৰু বাকী ইয়াতে বহালা R বা P বহালে হ'ল এইটো তোমাৰ নিজৰ ইচ্ছা এইটো তো এইখিনি পালোঁ তো কোণ B আৰু কোণ Q আছে কাৰণে তো তলত ৰাখিব লাগে ভূমি হিচাপত ৰাখিব লাগে সুবিধা হয় এইখিনি এইখিনি সুবিধাৰ কাৰণে আমি লিখা হৈছে এতিয়া sin B চোৱা sin B মানে হ'ব লম্ব বাই কৰ্ণ গতিকে আমি পাম AC ডিভাইড বাই AB ইকুৱেল টু sin Q মানে চোৱা লম্ব বাই কৰ্ণ গতিকে PR ডিভাইড বাই QR PQ AC ডিভাইড বাই AB ইকুৱেল টু PR ডিভাইড বাই PQ ইকুৱেল টু আমি চাপ'জ ধৰি লৈছোঁ K বুলি ধৰি লৈছোঁ এইটো ধৰা হ'ল ব্ৰেকেটত লিখি থৈ দিবা ধৰা হ'ল Kটো হৈছে এটা ধনাত্মক সংখ্যা এইটো মনত ৰাখিবা এতিয়া আমি ইয়াৰ পৰা ডাইৰেক্ট লিখিম যে AC ইকুৱেল টু PR K ইনটু PR আৰু এইফালে AB ইকুৱেল টু K ইনটু PQ ঠিক আছে হৈ গ'ল এতিয়া ABC ত্ৰিভুজৰ পৰা আমি পাম ABC ত্ৰিভুজ এইটো সমকোণী ত্ৰিভুজ হয় গতিকে এইটো সমকোণী ত্ৰিভুজত আমি পাম AB স্কোৱাৰ ইকুৱেল টু BC স্কোৱাৰ প্লাছ AC স্কোৱাৰ এতিয়া চোৱা কি মান দিয়া আছে AC ৰ মান দিয়া আছে আৰু AB ৰ মান দিয়া আছে গতিকে আমি ইয়াৰ পৰা BC ৰ মানটো উলিয়াব পাৰিম তো আমি ইয়াৰ পৰা BC ৰ মানটো উলিয়াব লাগিব তো BC স্কোৱাৰ ইকুৱেল টু আমি পাম AB স্কোৱাৰ মাইনাছ AC স্কোৱাৰ ঠিক আছে তো ইয়াৰ পৰা আমি পাম BC ইকুৱেল টু ৰুট অভাৰ AB স্কোৱাৰ মাইনাছ AC স্কোৱাৰ আৰু AB মানে আমি লিখোঁ আৰু চোৱা AB মানে কি আছিল K ইনটু PR গতিকে K স্কোৱাৰ K ইনটু PQ গতিকে K স্কোৱাৰ PQ স্কোৱাৰ আৰু এইটো হ'ল K স্কোৱাৰ PR স্কোৱাৰ গতিকে আমি পালোঁ BC ইকুৱেল টু ৰুট অভাৰ K স্কোৱাৰ PQ স্কোৱাৰ মাইনাছ K স্কোৱাৰ PR স্কোৱাৰ এইখিনি আমি পালোঁ এতিয়া ইয়াৰ পৰা আমি K স্কোৱাৰটো কমন ল'ব পাৰোঁ দুটাতে K স্কোৱাৰ আছে
তো কমন ল'লে আমি পাম পি কিউ স্কুৱাৰ মাইনাছ পি আৰ স্কুৱাৰ ঠিক আছে এতিয়া কে স্কুৱাৰটো যে বাহিৰত লৈ আহোঁ কেটো কে আহিব তো কে ইনটু ৰুট অভাৰ পি কিউ স্কুৱাৰ মাইনাছ পি আৰ স্কুৱাৰ এইদৰে আমি বি চিটো উলিয়াই লওঁ এতিয়া নেক্সট ত্ৰিভুজৰ পৰা আমি পাম নেক্সট ত্ৰিভুজ পি কিউ আৰৰ পৰা ইয়াতে আমি চোৱা পি কিউ আৰু পি আৰটো দিয়া আছে তাৰমানে ইউজ হৈছে গতিকে আমি এই নেক্সট ত্ৰিভুজৰ পৰা আমি বাকী কি আছে কিউ আৰটো লৈ ল'ম ইয়াৰ পৰা বাকীৰ পৰা ঠিক আছে পি কিউ আৰু পি আৰ দিয়া আছে তো আমি ইয়াৰ পৰা কিউ আৰ স্কুৱাৰ ইকুৱেল টু লিখোঁ আৰু পি কিউ স্কুৱাৰ মাইনাছ পি আৰ স্কুৱাৰ তো ইয়াৰ পৰা আমি পাম কিউ আৰ ইকুৱেল টু ৰুট অভাৰ পি কিউ মাইনাছ পি আৰ স্কুৱাৰ এইখিনি পাম এতিয়া আমি বি চি ডিভাইড বাই কিউ আৰ কৰিম বি চি ডিভাইড বাই কিউ আৰ তো চোৱা বি চি ডিভাইড বাই কিউ আৰ কৰিলে যে কেঞ্চেল যাব থাকিব অনলি কে তো এইটো আমি কে পাই যাম তো আমি এইখিনি কৰিলোঁ কিয় কাৰণ আমি কৰি আছোঁ কি দুটা ত্ৰিভুজ সদৃশ দেখাই আছোঁ মানে বাহুকেইটা বাহুকেইটাৰ অনুপাত যাতে সমান হয় সেইটো আমি প্ৰমাণ কৰি আছোঁ গতিকে আগতে পাইছিলোঁ এ চি বাই এ বি ইকুৱেল টু পি আৰ বাই পি কিউ ইকুৱেল টু কে এইখিনি পাইছিলোঁ আৰু এতিয়া আমি পালোঁ বি চি ডিভাইড বাই কিউ আৰ ইজ ইকুৱেল টু কে আমি এইখিনি পালোঁ এতিয়া ইয়াৰ পৰা আমি লিখোঁ আৰু যে এ চি ডিভাইড বাই পি আৰ লিখোঁ আৰু এইটো আমি যদি ক্ৰছ মাল্টিপ্লাই কৰোঁ মানে পি আৰটো এইফালে আহিব এ বিটোৰ ওপৰত যাব ডিভাইড বাই পি কিউ ইকুৱেল টু কে মানে লিখোঁ আৰু বি চি বাই কিউ আৰ তো বি চি ডিভাইড বাই কিউ আৰ এতিয়া তুমি এইটো লক্ষ্য কৰা যে ওপৰৰ কেইটা বাহুকেইটা হৈছে এটা এ বি চি ত্ৰিভুজৰ বাহু আৰু তলৰ কেইটা হৈছে পি কিউ আৰ ত্ৰিভুজৰ বাহু তাৰমানে বাহুবোৰ অনুপাত সমান হৈ আছে গতিকে আমি ইয়াৰ পৰা ক'ব পাৰোঁ যে ত্ৰিভুজ দুটা সদৃশ আৰু ত্ৰিভুজ পি কিউ আৰ কাৰ সদৃশ হয় এইটো চাবা যে দুটা কমন আছে কি পি গতিকে আমি লিখোঁ আৰু এইটো দুটা কমন এ হিচাপত লিখোঁ আৰু তাৰপিছত নেক্সট চাবা তুমি এই দুটাৰ কমন চোৱা যে ইয়াতে বি কমন ইয়াতে কিউ কমন গতিকে এই কমন হিচাপত তুমি লিখি দিবা যে কিউ কমন আছে আৰু ওপৰত চোৱা বি কমন আছে গতিকে এইটো তোমাৰ বি লিখিব লাগিব তাৰমানে এইটো হ'ব আমাৰ এ তাৰপিছত হ'ব বি আহি যাব ইয়াতে তাৰপিছত তোমাৰ এইটো তোমাৰ আগতে পাইছিলা এইটো ক্লাছ 9ত যে সদৃশ ত্ৰিভুজৰ কাৰণে এইদৰে উলিয়াব লাগে তো এইদৰে আমি এ বি চি পাই যাম তো ত্ৰিভুজ পি কিউ আৰ ইকুৱেল টু নহয় আচলতে সদৃশ ত্ৰিভুজ এ বি চি গতিকে ইয়াৰ পৰা তুমি যদি কওঁ যে কোন কিউ কাৰ সমান হ'ব তো তুমি চোৱা কোন কিউটো মাজত আছে কোন বিটো মাজত আছে গতিকে কোন কিউ ইকুৱেল টু কোন বি হ'ব তো এইটো এক্সাম্পলটো হৈ গ'ল তো আমাৰ ইয়াতে এক্সাম্পল 1 আৰু এক্সাম্পল 2 কৰিলোঁ বাকী তিনিটা তোমালোকে একবাৰ চাব পাৰা 3, 4 আৰু 5 নম্বৰ যদি নোৱাৰা একবাৰ কমেণ্ট ছেকশ্যনত কৈ জনাই দিলে হ'ল আৰু আমি নেক্সট আৰম্ভ কৰিম 8.1 আৰম্ভ কৰিম গতিকে ছাবস্ক্ৰাইব কৰিবা আৰু শ্বেয়াৰ কৰিবা থেংক ইউ